Hello everyone, this is Hirok and welcome back to my channel FFT Hub. So guys, আপোনালোকে গম পাইছে চাগে আজি আমি কোনটো টপিকত ডিসকাস কৰিম। আজি মই আপোনালোকৰ আগত এটা ৰেচিপি শেয়াৰ কৰিম আৰু সেই ৰেচিপিটো মোস্টলি মই লৈ থাকো ইন মাই ব্ৰেকফাষ্ট এণ্ড আৰু কেতিয়াবা যে মই ফুৰিব যাওঁ বা টুৰত যাওঁ দেন মই সেই ৰেচিপিটো বেছিকৈ টিফিনত কেৰি কৰোঁ। চ' আপোনালোকেও যদি জব কৰে আৰু টাইম নাপায় বেছিকৈ ব্ৰেকফাষ্ট বনাবলৈ কাৰণে দেন দিছ ৰেচিপি ইজ মেড ফৰ ইউ গাইজ। চ' আহক কি বস্তু ইনগ্ৰিডিয়েণ্টছ লাগিব সেই বস্তুটো আপোনালোকৰ আগত মই শ্বেয়াৰ কৰিম। So guys, to make this recipe আমাক কি বস্তু লাগিব সেইকেইটা আপোনালোকক কৈ দিম আহক। So first what we'll need is 2 to 3 egg whites লাগিব, এইটো মই উলিয়াই দিম yolkটো, and half cucumber বা 1 cucumber ল'ব পাৰে যদি অকণ বেছি কোৱান্টিটিত বনাব বিচাৰে। half onion লাগিব, এইটো 1 আছে মই half কৰি ল'ম। around 50 gram of this thing sweet corn আমাক লাগিব। so আমি মেজার কৰি লওঁ এইটো। so yet around 50 gram of sweet corn আছে and 20 to 25 gram of green peas আছে। and আৰু এটা বস্তু লাগিব সেইটো হৈছে মই অলৰেডি বইল কৰি থৈছোঁ, that is rajma, around 20 to 30 gram of rajma, আৰু sprouts and this thing chickpeas, এইখিনি আপোনালোকে বইল কৰিব লাগিব আৰু বইল কৰি এটা হুইচেল দি দিলে হ'ল বা ফৰ 5 to 10 minutes বইল কৰি থ'লে হ'ল। দেন আফটাৰ ডেট কি কৰিব লাগিব লেটছ ন'। চ' গাইজ এতিয়া আমি কি কৰিম, যিখিনি মই ইনগ্ৰিডিয়েণ্টছ আপোনালোকক দেখালোঁ যোনখিনি দৰকাৰ হ'ব সেইখিনি আমি চপ কৰিম। চ' অলৰেডি মই কিউকিউম্বাৰ, অনিয়ন আৰু যিখিনি বস্তু আছিলে গোটেইখিনি চপ কৰিলোঁ। এণ্ড এগটো আপুনি কেনেকৈ চপ কৰিব লাগিব এইটো চাওক। চ' এগটো বহুত স্মল পিচেছত চপ কৰিব লাগিব, যেনেকৈ মই কৰিছোঁ এইটো। চ' মই বহুত স্মল পিচেছত চপ কৰিছোঁ। এগ হোৱাইট অকল এগ আপোনালোকে য়কটো নিদিব। চ' পিচেছখিনি চাওক কিমান সৰু হৈছে, এইটো পিচেছত আপোনালোকে এগ হোৱাইটটো চপ কৰিব। চ' গাইজ এতিয়া আমাৰ গোটেইখিনি ইনগ্ৰিডিয়েণ্টছ ৰেডি আছে, চে লাইক চপড এগ হোৱাইটছ আৰু আমাৰ অনিয়ন, তাৰপিছত চিলিজ, কিউকিউম্বাৰ, কৰিয়েণ্ডাৰ, চুইট কৰ্ণ, পিনাটছ, গ্ৰীণ পিজ এণ্ড বইল্ড চিকপিজ, ৰাজমা, এই গোটেইখিনি আমাৰ ৰেডি আছে। চ' আমি এতিয়া কি কৰিম, 1 স্পুন, লাৰ্জ স্পুন যোনটো হয় সেইটো আমি ইয়াত লৈ ল'ম। যোনটো বইল্ড চিকপিজ, ৰাজমা এইবিলাক আছে চব আমি ইয়াত লৈ ল'ম। 1.5 লৈ ল'লে হ'ল। এণ্ড আফটাৰ ডেট আমি গোটেইখিনি বস্তু ইয়াতে মিক্স কৰি দিম অলপ অলপ। চ' এইটো 20 grams আছিল। 20 grams যদি 2 টাইমছৰ কাৰণে বনায় 20 grams দিলে হ'ল। যে 2 টাইমছৰ কাৰণে নবনায়, যে অনলি ফৰ ব্ৰেকফাষ্ট বনাই আছে দেন অলপমান দিলে হ'ল, 10 gram দিলে হ'ল। চ' চুইট কৰ্ণ 50 gram আছিলে, চ' এপ্ৰক্সিমেটলি 20 gram 25 gram দি দিছোঁ। এণ্ড বাকী যিমানখিনি আছে এই গোটেইখিনি ইয়াত এড কৰিব লাগিব। চ' এড কৰাৰ পিছত আমি মিক্স কৰিম। মিক্স কৰাৰ পিছত কেনেকুৱা হয় আহক চাওঁ। চ' গাইজ আমি অলৰেডি গোটেইখিনি ইনগ্ৰিডিয়েণ্ট যিখিনি আছিলে গোটেইখিনি ইয়াত মিক্স কৰিলোঁ, ল'লোঁ, মিক্স কৰা নাই বাৰু, ল'লোঁ এতিয়া। আফটাৰ ডেট আমি কি দিব লাগিব, ব্লেক চল্ট। ব্লেক চল্ট আপোনালোকে যিমান লাগে আপোনালোকক সেইটো হিচাপত আপোনালোকে লৈ ল'লে হ'ল। চ' একৰ্ডিং টু ইয়ৰ টেষ্ট, আপোনালোকে যদি বেছি খাই ভাল পায় অলপমান বেছি ল'ব পাৰে, আৰু যদি কম ভাল পায় দেন কমকৈ ল'ব। চ' মই ব্লেক চল্ট ইউজ কৰিছোঁ, ব্লেক চল্ট দিম। এণ্ড আফটাৰ ডেট এটা অপশ্যনেল বস্তু আছে যোনটো আপোনালোকে দিব পাৰে ইফ ইউ ৱান্ট, আৰু যদি দিব নিবিচাৰে ইটছ অ'কে ফৰ টেষ্ট এনহেঞ্চিং। এইটো বস্তু মিক্স কৰিব পাৰে, যদি মিক্স নকৰেও ইটছ অ'কে, ন' প্ৰব্লেম। চ' অলপমান মই মিক্স কৰি দিছোঁ। এণ্ড আফটাৰ ডেট নাও উই উইল মিক্স ইট। চ' মিক্স কৰি দিওঁ এতিয়া। So guys, after mixing আপোনাৰ লুকছটো এনেকুৱা আহিছে। চ' ইটছ ভেৰি হেল্ডি। ইয়াত কি আছে আপোনাৰ প্ৰটিনছ আছে, ফাইবাৰ আছে, কাৰ্বছ আছে, গোটেইখিনি বস্তু যিখিনি লাগে গোটেইখিনি বস্তু আপোনাৰ ইয়াত পাই যাব। চ' আহক
এতিয়া চাওঁ ইয়াৰ ৱেইট কিমান আহিছে ব্লকছ 741 গ্ৰাম আহিছে কিন্তু আমাৰ হেৰিটো এক্সক্লুড কৰা নাই আমি সো এটোৰ ৱেইট কিমান হ'ব যেহেতু এটোৰ ৱেইট 213 গ্ৰাম সো ইনটু 2 আপুনি কৰি দিয়ক এটো বহুত ডাঙৰ বল হয় সো around 400 গ্ৰাম or এটো আছে সো এই salad খিনি is approximately 300 grams of protein salad. So guys, my protein salad is ready. So এই salad to মই mostly in my breakfast long and যেতিয়াই মই বাহিৰত ফুৰিব যাওঁ বা ক'বাত যাওঁ আৰু মই ডায়েটত আছো দেন mostly মই এই same salad to carry কৰো in my tiffin. So আপোনালোকে ক্যাৰি কৰিব পাৰে যেতিয়া ক'বাত বাহিৰত যায় or else অফিচত গলেও আপোনালোকে টিফিনত লৈ যাব পাৰে আৰু বহুত কম টাইম লাগে এটো বনাওতে আৰু বহুত কম ইনগ্ৰেডিয়েন্টছ লাগে সো বহুত ইজি হয় সো আপোনালোকে ট্ৰাই কৰক এটো আৰু যদি আপোনালোকে ভাল পায় দেন প্লিজ like my video, share this recipe with your friends and family and subscribe to my channel aru I hope I will see you guys in my next video. Till then stay fit, eat healthy and goodbye.